সাবস্ক্রাইব কৰক অসমীয়া মুছলিম ইউটিউব চেনেলক আৰু ভিডিঅ'টো লাইক কৰক, লগতে বেল আইকন প্ৰেছ কৰক আমাৰ নিয়মিত আপডেটসমূহ পাই থাকিবলৈ। ধন্যবাদ। আসসালামু আলাইকুম বন্ধুসকল, কেনে আছে আপোনালোক? আশা কৰোঁ সকলোৱে ভালে আছে। বন্ধুসকল, আজি আমি আলোচনা কৰিম 2018 চনৰ আইপিএলৰ একমাত্ৰ অসম সন্তানজনৰ বিষয়ে। বন্ধুসকল, আপোনালোকে নিশ্চয় জানে 2018 চনৰ আইপিএলৰ বাবে আবু নাছিম আহমেদ আৰু ৰিয়ান পাৰগৰ নাম আশা কৰা হৈছিল, যদিও তেওঁলোকে স্থান লাভ কৰিবলৈ সক্ষম নহ'ল। কিন্তু সেই একে সময়তে আইপিএল 2018ত অসমক ৰিপ্ৰেজেণ্ট কৰিব ওলাইছে শুভদীপ ঘোষে। বন্ধুসকল, কোন এই শুভদীপ ঘোষ আজি আমি আলোচনা কৰিম। আপোনালোকে চাই আছে অসমীয়া মুছলিম ইউটিউব চেনেল, আহক আগবাঢ়ক। Wish we can turn back time to the prophet's day, when we were all just one in unity, but now we're spread out. Wish we can turn back time. বন্ধুসকল, জনাবলৈ পাই সুখী হৈছো যে অসম সন্তান শুভদীপ ঘোষে দিল্লী ডেয়াৰ ডেভিলছত বলিং প্ৰশিক্ষক হিচাপে নিযুক্তি লাভ কৰিছে, আৰু দিল্লী ডেয়াৰ ডেভিলছে এই কথাষাৰ তেওঁলোকৰ টুইটাৰ একাউণ্টৰ পৰা কনফাৰ্ম কৰিছে। বন্ধুসকল, ডিগবৈত জন্ম লাভ কৰা শুভদীপ ঘোষৰ বয়স হৈছে 49 বছৰ। ইয়াৰ আগতে শুভদীপ ঘোষে অসম আৰু ৰেলৱেৰ ফালৰ পৰা ৰাষ্ট্ৰীয় ক্ৰিকেটত ভুমুকি মাৰিছিল আৰু দীৰ্ঘদিন ধৰি অন্ধ্ৰপ্ৰদেশৰ বলিং প্ৰশিক্ষক হিচাপে কাম কৰি আছিল। 2018 চনৰ আইপিএলত অসমৰ মান ৰাখিবলৈ সক্ষম হোৱা শুভদীপ ঘোষক আমি অসমীয়া মুছলিম টীমে উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাৰিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। ধন্যবাদ।